সাব ইন্সপেক্টর জুনমনিৰ পৰা বালিচাপৰি আউটপোষ্টত আছিলে, তেতিয়া আমাৰ ভাড়া ঘৰতে আছিল। আমাৰ ঘৰ প্ৰথম বিচাৰি গৈছিলে ভাড়া ঘৰ, তো মোক লগ পাই পেলাই ভাড়া ঘৰ কথা পাতিলে। মোৰ বাইদেউৰ ঘৰতে আছিলে তেওঁলোক, ভাড়া চাড়া শেষ কৰা চুক্তি হোৱাৰ পিছত মোকেই চুক্তি হৈছিলে দেই, ঠিক আছে। মোকেই চুক্তি হোৱাৰ পিছত বাইদেউৰ ঘৰতে আছিলে আছিলে তেনেকৈ চিনাকি, মানে ভাল ভাল চিনাকি হ'ল। নিজৰ বাইদেউৰ ঘৰতে আছিলে, তাৰপিছত জুনমনি ৰাভাই আমাক এই ৰাণা প্ৰকাশ বোলা মানুহজনক চিনাই, ল'ৰাজনক চিনাকি কৰাই দিলে যে ওৱান জি চিত কৰ্মৰত কৰি আছে বুলি। আৰু অতি বহুত ভাল বুলি ক'লে। তাৰপিছত তেওঁ ভাবিছে আমি বোলো আমাক পৰিচয় দিলে, তাতে থাকি মানে দুয়ো একেলগে তাতে আছিলে। আমি তেখেতক বিশ্বাস কৰি আমি মানক আমাক কামৰ কথা ক'লে, ওৱান জি চি ইয়াত কাম দি আছে বুলি ক'লে। আৰু জুনমনি বাইদেউৱে কৈছে আৰু ৰাণা প্ৰকাশ ৰাণা প্ৰকাশে এনেকৈ ওৱান জি চিত কাম দি আছে, ওৱান জি চিত কৰে নিজৰ ভাবিস্বামী বুলি তেওঁ মোক আমাক ক'লে বিশ্বাস জমাই। তাৰপিছত আমাৰ কাম ল'বলৈ আমি প্ৰস্তুত হৈছোঁ বাইদেউৰ কথামতে। আৰু বাইদেউৱে যে ইমান যে এটা প্ৰশাসনিক মানুহ হয়, অন্ততঃ প্ৰশাসনিক মানুহজনে তেনেকুৱা কাম কৰিব নালাগিছিলে। অঁ, তেখেতে মানে কি কামৰ বিনিময়ত আপোনাৰ ওৱান জি চি বাউণ্ডেৰী ৱালৰ কামৰ কথা ক'লে, স্কুলৰ কামৰ বাউণ্ডেৰী ৱালৰ কথা ক'লে, যে স্কুলৰ বাউণ্ডেৰী ৱালৰ কাম আহিছে যে কামৰ হেৰিয়ত অজিতা কামবিলাক লওক, ভাল কাম ভাল হেৰি আমাৰ ৰাণা প্ৰকাশেই আপোনাৰ চব কাম ক্লিয়াৰ কৰি দিব। বাইদেউৰ কথামতে আমি চব কাম যিমান আগবাঢ়িছোঁ, বাইদেউ মানে কি বাইদেউৰ কথাত বিশ্বাস কৰিবই লাগিব। আপুনি কাম কৰিছিলে মানে? মই 50% কাম, মই দুটা কাম কৰিলোঁ। কোন জেগা কৰিছিলে? এটা ভকত চাপৰিত কৰিলোঁ মিলন মধুপুৰ এল পি স্কুলত, আৰু এটা মই আমাৰ বালিচাপৰি শংকৰদেৱ শিশু নিকেতনতে কৰিলোঁ। ৪৩ কাগজ পত্ৰখিনি সেইদিনাখন যেতিয়া তেখেতক ধৰিছে গম পাইছোঁ, মানে বুকুটো কঁপি গৈছে আমাৰ, যে আমাৰ পইচাটো ইনেই পইচা, মানে বহুত বহুত কষ্টৰ ধন আমাৰ, মানে কি ক'ম, এইকেইদিন হোৱাই নাই, আমাৰ হোৱাই হোৱা নাই। কাহিনীটো মানে আমাৰ চাব ইন্সপেক্টৰ জুনমনি ৰাভা বালিচাপৰি আউটপোষ্টত আছিলে, তেতিয়া আমাৰ ভাড়া ঘৰতে আছিল। আমাৰ ঘৰ প্ৰথম বিচাৰি গৈছিলে ভাড়া ঘৰ, তো মোক লগ পাই পেলাই ভাড়া ঘৰ কথা পাতিলে। মোৰ বাইদেউৰ ঘৰতে আছিলে তেওঁলোক, ভাড়া চাড়া শেষ কৰা চুক্তি হোৱাৰ পিছত মোকেই চুক্তি হৈছিলে দেই, ঠিক আছে। মোকেই চুক্তি হোৱাৰ পিছত বাইদেউৰ ঘৰতে আছিলে আছিলে তেনেকৈ চিনাকি, মানে ভাল ভাল চিনাকি হ'ল নিজৰ বাইদেউৰ ঘৰতে আছিলে। তাৰপিছত জুনমনি ৰাভাই আমাক এই ৰাণা প্ৰকাশ বোলা মানুহজনক চিনাই, ল'ৰাজনক চিনাকি কৰাই দিলে যে ওৱান জি চিত কৰ্মৰত কৰি আছে বুলি। আৰু অতি বহুত ভাল বুলি ক'লে। তাৰপিছত তেওঁ ভাবিছে আমি বোলো আমাক পৰিচয় দিলে, তাতে থাকি মানে দুয়ো একেলগে তাতে আছিলে। আমি তেখেতক বিশ্বাস কৰি আমি মানক আমাক কামৰ কথা ক'লে, ওৱান জি চি ইয়াত কাম দি আছে বুলি ক'লে। আৰু জুনমনি বাইদেউৱে কৈছে আৰু ৰাণা প্ৰকাশে এনেকৈ ওৱান জি চিত কাম দি আছে, ওৱান জি চিত কৰে নিজৰ ভাবিস্বামী বুলি তেওঁ মোক আমাক ক'লে বিশ্বাস জমাই। তাৰপিছত আমাৰ কাম ল'বলৈ আমি প্ৰস্তুত হৈছোঁ বাইদেউৰ কথামতে। আৰু বাইদেউৱে যে ইমান যে এটা প্ৰশাসনিক, আমাৰতো অলৰেডি, মোৰ নামৰ ৰাম অৱতাৰ শৰ্মা, শ্ৰী বিনায়ক হাৰ্ডৱেৰ, মোৰ হাৰ্ডৱেৰ দোকান হয়, গেলামাল দোকানো হয় বাৰু। ৰাণা প্ৰকাশক মই অলৰেডি মই এনে ভালকৈ চিনি নাপাওঁ, মানে বাইদেউজনী আমাক চিনাকি কৰাই দিছিলে। কোন বাইদেউ? দুৰুমি ৰাভা, এছ আই আমাৰ গড়মূৰ পুলিচ ষ্টেচনত। মোৰ লগত লেন দেন হৈছিলে 49 লাখ। কেনেকৈ হৈছিলে? চেক চেক দিয়ে, মানে কি কাৰণে নিছিলে? সেইটো মানে ওৱান জি চি কম দিব কাৰণে লৈছিলে। কিমান লাখ টকা? 50% আহিব বুলি কলে, তাৰপিছত কামটো আৰম্ভ কৰিব বুলি মোক যেনেকুৱা আশ্বাসন দিলে, মানে অৰ্ডাৰ দিয়া হৈছিলে, কিন্তু মই কৰা নাই, বোলে 50% অহাৰ পাছতহে কৰিব। না, মই ৰাণা প্ৰকাশক হাততে দিয়া নাই, মই এইটো মানে তাৰ একাউণ্টত দিয়া হৈছিলে। 2 লাখ টকা কেছ দিয়া হৈছিলে, 50,000 টকা এক্সট্ৰা কেছ দিয়া হৈছিলে, 1,12,000 টকাৰ
মানে রানা পগাক দেউতা সরি মাহ খাদ্যতে মানে দিল খাদ্য সামগ্রী দিল 1,12,000 টাকা টোটেল কি পয়সা আপনি এটা পাবল 49,46,000 পাবল আছে কি বিশ্বাস দিলে ইমানখিনি এটা হেভি এমাউন্ট এটা ধরক আপনি হেভি এমাউন্ট এটা মানে আমার জুমনি রাভার লগত 3 বছর পা চিনাকি তেখেতে মোর গালামাল দোকানৰ পৰা লেনা দেনা করে তেতিয়া তার লেনদেন মোৰ ঠিকই হৈ আছিলে সেইটো কাৰণে তার বিশ্বাসতে দিব মানে দিবলগীয়া হল না তেখেতে মোক ক'লে আমাৰ অঞ্জিসি অফিসার আছে শর্মাজি কিবা এটা আপুনি কাম চাম লাগিলে তেখেতৰ পৰা নিব পাৰিব।